কথাটো রাস্তার কথাটো এনেকুৱা আছিল সব রাস্তাতে ভালকৈ চাফা হবৰ কাৰণে মানে প্লাষ্টিক কিবা কিবি ৰাস্তাত পেলাব নালাগে সেইটোকে একদম ডেকা ল'ৰাবিলাকে একদম বদমাছ হৈ পেলাই মানে বতৰ চতৰ পেলাই থৈছে ৰাস্তাত আৰু কিবা কৰি আছে মানে সেইবিলাকক এৰিব লাগে বুলি আমি ভাবিছোঁ মানে ভালকৈ ৰাস্তাটো আৰু যিটো ৰাস্তা জেগাত তো জংগল হবলৈ মানে যোৱা লগে লগে লং পেণ্ট বা যি লগাবিলাককে ভালকৈ এইটো কাটি কাটি ৰাস্তাটো চাফা কৰি ৰাখিব লাগে বুলি আমি ভাবিছোঁ Thank you.
I'm